নমস্কাৰ আমাৰ চেনেলটিৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে মা লক্ষ্মীক সন্তুষ্ট কৰাৰ কেইটামান উপায়ৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম যিকেইটা উপায় আপুনি আপোনাৰ জীৱনত অৱলম্বন কৰিলে খুব সোনকালে মা লক্ষ্মীক আপুনি সন্তুষ্ট কৰিব পাৰিব ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে কৈ থওঁ এনেধৰণৰ নতুন নতুন আপডেটসমূহ পাই থাকিবৰ বাবে চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব তেনেহ'লে পলম নকৰি বলক ভিডিঅ'টোৰ ফালে আগবাঢ়ো বন্ধু বান্ধৱীসকল লক্ষ্মী মাক ধন সম্পত্তিৰ দেৱী বুলি গণ্য কৰা হয় লক্ষ্মী মা ভক্তিৰ প্ৰাৰ্থনাত সন্তুষ্ট হ'লে কেতিয়াও সেইজন ভক্তৰ ধনৰ অভাৱ হ'বলৈ নিদিয়ে যিসকল লোকে ভক্তিভাৱেৰে মা লক্ষ্মীৰ ওচৰত প্ৰাৰ্থনা কৰে সেই লোকসকলৰ ঘৰত মা লক্ষ্মীৰ কৃপাত সুখ সমৃদ্ধি বৰ্তি থাকে সেয়েহে মা লক্ষ্মীক সন্তুষ্ট কৰিবলৈ সকলোৱে বিচাৰে বাস্তুশাস্ত্ৰৰ মতে ৰাতিপুৱা উঠি কিছুমান বিশেষ কাম কৰিলে মা লক্ষ্মী অতি সোনকালেই ভক্তসকলৰ প্ৰতি সন্তুষ্ট হয় আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে মা লক্ষ্মীক সন্তুষ্ট কৰাৰ কেইটামান বিশেষ উপায় আপোনালোকক ক'বলৈ ওলাইছোঁ আশা কৰিছোঁ ভিডিঅ'টি চাই ভাল পাব আৰু যদিহে সঁচাকৈয়ে ভিডিঅ'টি চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব মা লক্ষ্মীক খুব সোনকালে সন্তুষ্ট কৰাৰ প্ৰথম উপায়টোৱে হৈছে সূৰ্য দেৱতাক পানী আগবঢ়োৱা পুৱা সোনকালে উঠি গা পা ধুই তামৰ পাত্ৰ এটাত সম্পূৰ্ণকৈ পানী ভৰাই লওক আৰু সেই পানীখিনিত অকণমান সেন্দুৰ আৰু ফুল মিহলি কৰি সূৰ্য দেৱতালৈ বুলি আগবঢ়াওক বিশ্বাস কৰা হয় যে এনে কৰিলে সূৰ্য দেৱতাৰ লগতে মা লক্ষ্মীৰো কৃপা যিজনে প্ৰাৰ্থনা কৰে তেওঁৰ লগতে সম্পূৰ্ণ ঘৰখনতে লাভ হয় দ্বিতীয় উপায়টো হৈছে ঘৰটো পৰিষ্কাৰ কৰি ৰাখিব ঘৰটো পৰিষ্কাৰ হৈ থাকিলে মা লক্ষ্মী সুখী হয় সেয়েহে ৰাতিপুৱা উঠিয়েই ঘৰটো পৰিষ্কাৰ কৰিহে বেলেগ কামত হাত দিব লাগে লোকবিশ্বাস অনুসৰি পৰিষ্কাৰ ঠাইতহে মা লক্ষ্মী বাস কৰে গতিকে সদায়ে আপোনাৰ ঘৰটো পৰিষ্কাৰ কৰি ৰাখিবলৈ চেষ্টা কৰক মা লক্ষ্মীক সন্তুষ্ট কৰাৰ তৃতীয় উপায়টো হৈছে চাকি বন্তি জ্বলোৱা ৰাতিপুৱা সোনকালে শুই উঠি গা পা ধুই ঘৰৰ মূল প্ৰৱেশদ্বাৰত ঘিউৰ চাকি জ্বলাব লাগে বাস্তুশাস্ত্ৰত উল্লেখ থকা মতে ঘৰৰ মূল দুৱাৰত ঘিউৰ চাকি জ্বলালে ঘৰখনত দেৱ দেৱীসকলে বাস কৰে এনে কৰাৰ ফলত ঘৰৰ নেতিবাচকতা আঁতৰ হোৱাৰ লগতে মা লক্ষ্মীৰো আশীৰ্বাদ লাভ কৰিব পাৰি মূল প্ৰৱেশদ্বাৰত চাকি জ্বলালে ঘৰখনত থকা বাস্তু কুটিবোৰো আঁতৰ হয় মা লক্ষ্মীক খুব সোনকালে সন্তুষ্ট কৰাৰ 4 নম্বৰ উপায়টো হৈছে তুলসী গছত পানী ঢলা বিশ্বাস কৰা হয় যে দেৱী লক্ষ্মী তুলসীত বাস কৰে সেয়েহে তুলসীৰ গুৰিত নিয়মীয়াকৈ পানী আগবঢ়ালে আপোনাৰ ঘৰখনলৈ খুব সোনকালে সুখ আৰু সমৃদ্ধি নামি আহে তুলসীত পানী আগবঢ়োৱাৰ সময়ত ওম ভাগৱতে বসুদেৱায়ে নমঃ বুলি মন্ত্ৰ জপ কৰিব লাগে এইখিনিতে এটা কথা মনত ৰাখিব যে দেওবাৰৰ দিনটোত তুলসী গছৰ তলত কেতিয়াও পানী নাঢালিব বন্ধু বান্ধৱীসকল খুব সোনকালেই মা লক্ষ্মীক সন্তুষ্ট কৰিব পৰা 5 নম্বৰ নিয়মটো হৈছে ৰাতিপুৱাই শুই উঠি হাতৰ তলুৱালৈ চাব ৰাতিপুৱা শুই উঠিয়েই প্ৰথমে হাতৰ তলুৱা দুখনলৈ চাব লাগে এনে কৰোঁতে ওম কাৰ্গে বস্তি লক্ষ্মী কাৰত সৰস্বতী কাৰ্মুলে টু গোবিন্দা প্ৰভাতে কাৰ দৰ্শনমন এই মন্ত্ৰ জপ কৰক এইটো বিশ্বাস কৰা হয় যে সকলো গ্ৰহ আৰু দেৱ দেৱী হাতৰ তলুৱা দুখনতেই বাস কৰে সেয়েহে হাতৰ তলুৱালৈ চালে সকলো দেৱ দেৱীৰে দৰ্শন লাভ কৰিব পাৰি বন্ধু বান্ধৱীসকল আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টোৰ কথাখিনিয়ে আপোনাক যথেষ্টখিনি উপকৃত কৰিব যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰি আপোনাৰ আপোন মানুহবোৰৰ মাজত এই ভিডিঅ'টো অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব লগতে কৈ থওঁ যদিহে আপোনাৰ জ্যোতিষ গণনা বা অন্য কোনো ধৰণৰ জ্যোতিষ শাস্ত্ৰৰ লগত জড়িত কথাবোৰ বিশ্বাস নহয় তেনেহ'লে আপুনি এই ভিডিঅ'টোৰ পৰা আঁতৰি যাব পাৰে কাৰণ বিশ্বাস নকৰিলে আপোনাৰ বাস্তৱিক জীৱনত ইয়াৰ কোনো ভাল প্ৰতিফলন আপুনি দেখিবলৈ নাপাব পাৰে যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো নিশ্চয়কৈ শ্বেয়াৰ কৰিব লগতে কমেণ্ট বক্সত জয় মা লক্ষ্মী বুলি লিখিবলৈ নাপাহৰিব
এনে ধৰণৰ নতুন নতুন আপডেটসমূহ খুব সোনকালেই পাই থাকিবৰ বাবে চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। ধন্যবাদ।